Good evening, students. মই তোমালোকক আজি তোমালোকৰ সিলেবাসতে থকা এটা টপিক লেবাইলিটি এণ্ড ইনাৰ্টনেছ ইন কোঅৰ্ডিনেশ্যন কমপ্লেক্সেছ তাৰ বিষয়ে অলপ ক'বলৈ ওলাইছো। প্ৰথমতে আমি লেবাইল আৰু ইনাৰ্ট এই শব্দ দুটা এনো কি বুজায় সেইটো আমি জানি লওঁ। লেবাইল শব্দটোৰ অৰ্থ হৈছে the things which can be easily altered or the things which can be easily displaced এনেকুৱা ধৰণৰ ধাৰণা এটা দিয়ে। আৰু ইনাৰ্ট শব্দটোৰ অৰ্থ হৈছে inactive, means lacking movement. These are the things which are lacking movements or mobility. তেনেকুৱা এটা ধাৰণা ইনাৰ্ট শব্দটোৰ পৰা আমি পাওঁ। এতিয়া if you want to define, if you wish to define the terms labile and inert complexes, then complexes that undergo quick displacement of one ligands by other are called labile complexes by definition. অর্থাৎ কুইক ডিসপ্লেসমেন্ট মানে কি? কুইক ডিসপ্লেসমেন্ট হৈছে কুইক সাবস্টিটিউশন বা কুইক ডিসপ্লেসমেন্ট। এটা কমপ্লেক্সৰ ক্ষেত্ৰত যদি এই ডিসপ্লেসমেন্ট বা সাবস্টিটিউশনটো 1 মিনিটতকৈ কম সময়ত হয় বা যদি ৰিয়েকশনটোৰ অৰ্ধ জীৱনকাল 1 মিনিটতকৈ কম হয় তেতিয়া হলে তাক আমি লেবাইল কমপ্লেক্স বুলি কওঁ। অন্যহাতে যিবোৰ ৰিয়েকশন যিবোৰ কমপ্লেক্সত সাবস্টিটিউশন বা ডিসপ্লেসমেন্ট হওঁতে 1 মিনিট বা 1 মিনিটতকৈ বেছি সময় লাগে বা যিবোৰৰ অৰ্ধ জীৱনকাল 1 মিনিটতকৈ বেছি তেনেকুৱা ধৰণৰ ৰিয়েকশনবোৰক বা তেনেকুৱা ধৰণৰ কমপ্লেক্সবোৰক আমি ইনাৰ্ট কমপ্লেক্স বুলি কওঁ। এই ক্ষেত্ৰত আমি সাবস্ট্ৰেটটোৰ কনসেন্ট্ৰেশন 0.1 মোলাৰ আৰু টেম্পাৰেচাৰ 25 ডিগ্ৰী সেন্টিগ্ৰেডত মেইনটেইন কৰি ৰাখিব লাগিব। উদাহৰণস্বৰূপে এইটো এটা জেনাৰেল ৰিয়েকশন, এইটো এটা অক্টাহেড্ৰেল কমপ্লেক্স। Metal atom is coordinated with 6 ligands, 5 L type of ligand and 1 X. And if you wish to replace one of this ligand with another ligand Y, then the resulting product will be like this, which will replace where the Y ligand replace the X ligand, resulting in a new compound, new octahedral compound with this chemical composition. এতিয়া এই ৰিয়েকশনটো এটো এটা যেহেতু এটা সাবস্টিটিউশন ৰিয়েকশন, এই ৰিয়েকশনটো কিমান সময় লাগিছে এটা? যদি এই ৰিয়েকশনটো 1 মিনিটতকৈ কম সময়ৰ ভিতৰতে সম্পূৰ্ণ হৈছে তেনেহলে এই ৰিয়েকশনটোক আমি লেবাইল ৰিয়েকশন বুলি কম বা এই L5MX এই কম্পাউণ্ডটোক আমি লেবাইল কমপ্লেক্স বুলি কম বা লেবাইল কম্পাউণ্ড বুলি কম। আৰু যদিহে এই ৰিয়েকশনটো হওঁতে 1 মিনিট বা তাতোধিক সময় লাগিছে তেতিয়া হলে আমি এই ৰিয়েকশনটোক ইনাৰ্ট বুলি কম বা এই কমপ্লেক্সটো যে স্টাৰ্টিং কমপ্লেক্সটোক আমি ইনাৰ্ট কমপ্লেক্স বুলি কম। আসলতে লেবাইল আৰু ইনাৰ্ট এই দুইটা শব্দই কাইনেটিকৰ লগত জড়িত শব্দ বা গতিৰ লগত জড়িত দুটা টাৰ্ম। এতিয়া এটা এক্সাম্পললৈ আহোঁ। এইটো এটা সিম্পল হেক্সাইকো আইৰন 2 কমপ্লেক্স আয়ন। এই কমপ্লেক্স আয়নটোৰ লগত যদি আমি থায়োসায়ানাইডৰ ৰিয়েকশন কৰোঁ, থায়োসায়ানাইড ইজ এ monodentate ligand, so সেই লিগাণ্ডটোৰ লগত যদি আমি ৰিয়েকশন কৰোঁ তেতিয়া হলে তাতে সাবস্টিটিউশন হয়। One of the water molecule or aqua ligand will be replaced by the thiocyanide ligand, forming a new species with this chemical composition. Etu eta octahedral complex e matro yate eta water molecule yare sota water molecule or eta water molecule thiocyanide etai replace kori enekwa dhৰণৰ এটা complex form কৰিছে। so etu eta substitution reaction. এতিয়া এক্সপেৰিমেন্টালি এটো পোৱা গৈছে যে এই ৰিয়েকশনটো খুব ফাস্ট, মানে এই ৰিয়েকশনটো 1 মিনিটৰ ভিতৰতে হৈ যায়। গতিকে
এটো এটা লেবাইল কমপ্লেক্সৰ উদাহৰণ তাৰ মানে FeH2O6 2+ এটা লেবাইল কমপ্লেক্স আয়ন আৰু এই ৰিএকচনটো হৈছে এটা লেবাইল ৰিএকচন এতিয়া এটা মন কৰিবলগীয়া কথা আছে the term inert does not mean that the displacement reaction is not possible the inert মানে আসলতে তাতে ৰিএকচনটো নহয় সাবস্টিটিউশন নহয় এনেকুৱা ধৰণৰ কথা ই নুবুজায় আসলতে ইনাৰ্ট শব্দটোৱে ৰিএকচন এটা যে সোনকালে নহয় হেতুহে বুজায় ৰিএকচনটো নহয় বুলি নকয় ৰিএকচনটো হ'ব সাবস্টিটিউশন হ'ব বা ডিসপ্লেসমেন্টটো হ'ব কিন্তু it will take a longer period of time ইনাৰ্ট শব্দটোৰ অৰ্থ হৈছে হেতু বা ইনাৰ্ট কমপ্লেক্স বুলি আসলতে আমি এই কথাটোকে বুজো আৰু এটা ইম্পৰ্টেন্ট কথা the term lability and inertness is not related with thermodynamic stability of the complex and are purely kinetic terms মই আগতে কোৱাৰ নিচিনাকে lability আৰু inertness এই শব্দটোৰ লগত thermodynamic stability আৰু unstability এই দুটাৰ সম্পৰ্ক নাই তাৰ মানে ইনে সাধাৰণতে আমি কি বুজো যেতিয়া এটা কমপ্লেক্স থাৰ্মোডাইনামিক্যালি ষ্টেবল বুলি কওঁ ষ্টেবল কমপ্লেক্স বুলি ক'লে আমাৰ মনলৈ আহে যে এই কমপ্লেক্সটোৱে ৰিয়েক্ট নকৰিব বা এই কমপ্লেক্সটো ইনাৰ্ট হ'ব তেনেকুৱা ধৰণৰ ধাৰণা এটা আমাৰ মনলৈ আহে তেনেকে থাৰ্মোডাইনামিক্যালি আনষ্টেবল বুলি ক'লে আমাৰ ধাৰণা হয় যে এই কমপ্লেক্সটো লেবাইল কিন্তু আসলতে নহয় দুটাৰ মাজত পাৰ্থক্য আছে উদাহৰণস্বৰূপে NiCN42- এটো এটা কমপ্লেক্স আয়ন নিকেলৰ টেট্ৰাচায়নো এই কমপ্লেক্সটো থাৰ্মোডাইনামিক্যালি ষ্টেবল যেহেতু cyanide is a very strong ligand এই থাৰ্মোডাইনামিক্যালি এটা ষ্টেবল কমপ্লেক্স কিন্তু এক্সপেৰিমেন্টালি আমি পাইছো যে এই কমপ্লেক্স আয়নটো এটা লেবাইল কমপ্লেক্স তাৰ মানে ই যদিও থাৰ্মোডাইনামিক্যালি ষ্টেবল তথাপিও ই লেবাইল সাধাৰণ ধাৰণা মতে যদি এটা কমপ্লেক্স থাৰ্মোডাইনামিক্যালি ষ্টেবল হয় তেনেহলে ই ইনাৰ্ট হ'ব লাগিছিল কিন্তু ই ইনাৰ্ট নহয় ই থাৰ্মোডাইনামিক্যালি ষ্টেবল হয় আৰু ই লেবাইলো হয় আৰু সেই বস্তুটো আমি আইসোটোপ লেভেলিং সহায়ত আমি সেই বস্তুটো আমি ভেৰিফাই কৰিব পাৰো সাব্যস্ত কৰিব পাৰো তাৰ কাৰণে আমি কি কৰিব লাগিব নিকেল টেট্ৰাচায়নো এই কমপ্লেক্স আয়নটোৰ লগত এটা কাৰ্বন 14 or cyanide আয়ন এটা লিগ্যান্ড এটা আমি ৰিয়েক্ট কৰাব লাগিব সো তেতিয়া যেটো কমপ্লেক্স আয়ন ৰিজাল্টিং কমপ্লেক্স আয়ন আমি যেটো পাম এই কমপ্লেক্স আয়নটোত আমি কাৰ্বন 14 উপস্থিতি আমি সাব্যস্ত কৰিব পাৰিম আৰু এটোৱে বুজাব যে এই ৰিএকচনটোত সায়ানাইডৰ ৰিপ্লেসমেন্ট বা সাবস্টিটিউশন হৈছে আৰু এটা সাবস্টিটিউশন ৰিএকচন আৰু এই সাবস্টিটিউশনটো 1 মিনিটৰ ভিতৰতে হয় তাৰ মানে এটো এটা লেবাইল ৰিএকচন এতিয়া এই লেবাইলিটি আৰু ইনাৰ্টনেস এই কনসেপ্টটো আমি ভিভিটিৰ সহায়ত আমি এস্টাবলিশ কৰিব পাৰো তাৰ কাৰণে আমি কমপ্লেক্সবোৰ দুটা ভাগত ভগাই ল'ব লাগিব হাই স্পিন কমপ্লেক্স আৰু লো স্পিন কমপ্লেক্সেস হাই স্পিন কমপ্লেক্স কাক কয় তোমালোকে জানা লো স্পিন কমপ্লেক্স কাক কয় তোমালোকে জানা হাই স্পিন complexes are normally labile and undergo dissociative SN1 reaction dissociative SN1 reaction মানে যিবোৰ মই এটা তলত এটা ডায়াগ্ৰাম এটা দিছো এটো এটা dissociative SN1 reaction এটো starting material এটো এটা আছে octahedral complex এই octahedral complex টোৰ পৰা first stepত এই লিভিং গ্ৰুপটো ওলাই যায় লিভিং গ্ৰুপটো ওলাই যোৱাৰ লগে লগে ই এটা 5 কোঅৰ্ডিনেটেড স্কয়াৰ পিৰামিডাল এটা ইন্টাৰমিডিয়েট ফৰ্ম কৰে ইন্টাৰমিডিয়েট কমপ্লেক্স আয়ন এটা ফৰ্ম কৰে আৰু তাৰ পিছৰ যেটো স্টেপ সেকেন্ড স্টেপটো
যেটো ইনকামিং লিগান থাকে এই লিগানটো আহি এই ভ্যাকেন্ট যেটো কোঅৰ্ডিনেশন সাইট থাকে তাত আহি এটাক কৰি পেলাই আকৌ অক্টাহেড্রাল কমপ্লেক্সটো ফর্ম করে ইয়াতে x টো রিপ্লেস কৰি y হমাইছে গতিকে এটো এটা সাবস্টিটিউশন রিঅ্যাকশন সো এই এনেকুৱা ধৰণৰ ৰিঅ্যাকশনবোৰক আমি ডিসোসিয়েটিভ মেকানিজম বুলি কওঁ কাৰণ ইয়াতে প্ৰথম স্টেপটো কি হয় এটা লিগান উলাই গৈ এটা লেস কোঅৰ্ডিনেশন সাইটৰ এটা কমপ্লেক্স ফর্ম কৰে লেস কোঅৰ্ডিনেশন নাম্বাৰ এটা কমপ্লেক্স আয়ন ইন্টারমিডিয়েট কমপ্লেক্স আয়ন ফর্ম কৰে সেইকাৰণে এটোক আমি ডিসোসিয়েটিভ বুলি কওঁ যেহেতু প্ৰথম স্টেজটোত ফার্স্ট স্টেপটোত তাতে এটা লিগান ডিসোসিয়েট হৈ উলাই গুচি যায় আৰু যেটো নেক্সট স্টেপটোত আকৌ বাহিৰৰ পৰা বেলেগ এটা লিগান আহি সেই স্থানটো অকুপাই কৰে সো তেনেকুৱা ধৰণৰ ৰিঅ্যাকশনবোৰক আমি SN1 dissociative SN1 reaction বুলি কওঁ so in case of high spin complexes ligands are more distant situated from the nuclei of the central metal ion and the hybridized orbitals are of high energy মানে high spin complexৰ ক্ষেত্ৰত লিগানবোৰ নিউক্লিয়াছ মানে সেন্ট্রাল মেটাল এটমটোৰ নিউক্লিয়াছৰ পৰা কিছু দূৰত্বত থাকে তাৰ মানে লিগান্ড আৰু মেটেলটোৰ দূৰত্বটো বেছি হয় হাই স্পিন কমপ্লেক্সবোৰৰ ক্ষেত্ৰত আৰু এই যিবোৰ হাইব্ৰিডাইজ অৰবিটেল থাকে হাই স্পিন কমপ্লেক্সৰ এই হাইব্ৰিডাইজ অৰবিটেলবোৰৰ এনাৰ্জি তুলনামূলকভাৱে বেছি সেইকাৰণে যেহেতু হাইব্ৰিডাইজ অৰবিটেলবোৰৰ এনাৰ্জি বেছি আৰু মেটেল আৰু নিউক্লিয়াই আৰু লিগাণ্ডৰ মাজৰ ব্যৱধানটো বেছি সেইকাৰণে সিহঁতৰ মাজৰ বন্ডবোৰ উইক মেটেল লিগাণ্ড বন্ডবোৰ তুলনামূলকভাৱে উইক হয় আৰু হাইব্ৰিডাইজ অৰবিটেলবোৰৰ এনাৰ্জি বেছি হোৱাৰ কাৰণে they are little bit unstable হোৱাৰ কাৰণে সিহঁতি সহজে মেটেলটোৰ পৰা আঁতৰি যাব পাৰে লিগাণ্ডবোৰ সহজে মেটেলটোৰ পৰা আঁতৰি যাব পাৰে and that lead to dissociation nucleophilic substitution reaction আৰু সেইবোৰে আসলতে ডিসোসিয়েশন মেকানিজমটো ফলো কৰাৰ ক্ষেত্ৰত অৰিহণা যোগায় for example thiocyanide displaces a water molecule in the following reaction it would the reaction মই আগতে দেখুৱা reaction টো একেটা reaction আসলতে ইয়াতে thiocyanate আয়নটোৱে water moleculeবোৰ ডিসপ্লেস কৰিছে আৰু আমি এক্সপেৰিমেন্টালি ম্যাগনেটিক মোমেন্ট মেজার কৰি পাইছো যে FeH2O6 2+ আয়ন এটো এটা 4 paramagnetic material তাৰমানে containing 4 unpaired electron আয়ৰণৰ ক্ষেত্ৰত আয়ৰণৰ এই কমপ্লেক্স আয়নটোত আয়ৰন এটমটোত 4টা কৈ আনপেয়াৰ্ড ইলেক্ট্ৰন থাকে এতিয়া আমি যদি অৰবিটেল পিকচাৰটো চাওঁ আয়ৰন Fe2+ মানে হৈছে it's a d6 system আৰু এই d6 systemটোত before complex to form হোৱাৰ আগতে আয়ৰনটোৰ ইলেক্ট্ৰনিক কনফিগাৰেশনটো কি হয় এটো হৈছে এটা ইলেক্ট্ৰনিক কনফিগাৰেশন d orbit 3d orbitalটো তোমালোকে দেখিছা যে এটা অৰবিটেলক বাদ দি বাকি অৰবিটেল গিটা আনপেয়াৰ্ড ইলেক্ট্ৰনেৰে ভৰি আছে মানে মুঠতে এতে 4টা কৈ আনপেয়াৰ্ড ইলেক্ট্ৰন আছে আৰু after complexation মানে কমপ্লেক্সটো ফৰ্ম হোৱাৰ পিছত 6টা ওয়াটাৰ মলিকিউল ইয়াতে লগ হোৱাৰ পিছত 6টা ইকুয়াল লিগান ইয়াতে লগ হোৱাৰ পিছত কোঅৰ্ডিনেট হোৱাৰ পিছত যেটো সিচুৱেশন তেনে ক্ষেত্ৰত তাৰ অৰবিটেল পিকচাৰটো হয় এনে ধৰণৰ
এই 3D অৰবিটেলৰ ইলেক্ট্ৰনবোৰ আনএফেক্টেড হৈ থাকিব আৰু ইয়াতে দেখিছো আমি আউটাৰ যিবোৰ 4D অৰবিটেল আউটাৰ 4D অৰবিটেলটো ইয়াতে ইউজ কৰা হৈছে হাইব্ৰিডাইজেশ্যনৰ কাৰণে আৰু হাইব্ৰিডাইজেশ্যনটো হৈছে sp3d2 সো এইটো এটা আউটাৰ অৰবিটেল যিহেতু এই কমপ্লেক্সটো ফৰ্ম হোৱাৰ ক্ষেত্ৰত ফৰ্ম হোৱাৰ পিছতো ইয়াতে চাৰিটাকৈ আনপেয়াৰ্ড ইলেক্ট্ৰন আছে গতিকে এই কমপ্লেক্সটোৰো ম্যাগনেটিক মোমেন্ট 4.9 বৰ ম্যাগনেটন অৰ্থাৎ এই কমপ্লেক্সটো চাৰিটাকৈ আনপেয়াৰ্ড ইলেক্ট্ৰন আছে বুলি প্ৰমাণিত হৈছে এতিয়া এটো আছিল হাই স্পিন কমপ্লেক্সৰ ক্ষেত্ৰত যে লো স্পিন কমপ্লেক্সৰ ক্ষেত্ৰত কি হয় লো স্পিন কমপ্লেক্সেস are labile but prefer associative mechanism হাই স্পিন কমপ্লেক্সবোৰে কি দেখুৱায় হাই স্পিন কমপ্লেক্সবোৰ labile কিন্তু they prefer dissociative mechanism on the other hand low spin complexes are labile but they prefer associative mechanism the associative mechanism to কি actually associative mechanism to কি হয় যেটো intermediate step এই intermediate step toত 7 coordinated এটা complex ionor formation হয় dissociative mechanism আমি already যেটো পাই আহিলো এটো ক্ষেত্ৰত আমি দেখিছো যে তাতে 5 coordinated square planar complex এটা ফৰ্ম হয় intermediate step কিন্তু associative mechanismত 7 coordinated তাৰ মানে initially এটো octahedral আছিল 6টা coordinated আছিল কিন্তু যেতিয়া বাহিৰৰ পৰা ইনকামিং লিগ্যান্ড এটা অ্যাটাচ হ'ব তেতিয়া লিভিং গ্ৰুপটো একেলগে ওলাই না যায় এটো অৰ্গেনিক কেমিষ্ট্ৰিত পোৱাৰ নিচিনা অৰ্গেনিক কেমিষ্ট্ৰিত আমি both side attack যে হয় both side attack means living group আৰু entering group দুইটা একে সময়তে মেটেলটোৰ লগত লগ লাগি থাকে সো তেনেকুৱা ধৰণৰ সিচুৱেচন ইয়াতো হয় আৰু তাৰ ফলত এনেকুৱা ধৰণৰ এটা 7 coordinated intermediate complex ion এটা ফৰ্ম হয় এটো হৈছে associative mechanism so ইয়াত কিছুমান পইণ্ট আমি চাব লাগিব ligands are closer to the nuclei and the resulting bonds are more stable and stronger এই ক্ষেত্ৰত unlike the high spin complex ইয়াত কি হয় লিগ্যান্ডবোৰ মেটেলৰ নিউক্লিয়াৰ ওচৰত থাকে ওচৰত থাকে কাৰণে ই সহজে এৰি নিদিয়ে means dissociation to সহজে নহয় unlike the high spin complexes secondly inner orbital complexes means those complexes in which inner d orbital is being used so octahedral ক্ষেত্ৰত তাৰ configuration to n-1 d2 sp3 আৰু square planar ক্ষেত্ৰত inner orbital যদি হয় তেতিয়াহলে n-1 d sp2 and would not prefer dissociative mechanism for substitution reaction and are inert in nature dissociative কি কাৰণে নহয় কাৰণ ইহঁতৰ এই ক্ষেত্ৰত দেখা গৈছে যে লিগ্যান্ডবোৰ নিউক্লিয়াছৰ যথেষ্ট ওচৰত থাকে তুলনামূলকভাৱে ওচৰত থাকে এই কাৰণে সিহঁতৰ মাজৰ বণ্ডবোৰ ষ্ট্ৰং হয় আৰু সহজে এৰি যাব নোখোজে ডিসোসিয়েট নহয় এটা at the same time এই তাত যিবোৰ হাইব্ৰিড অৰবিটেল আছে এই হাইব্ৰিড অৰবিটেলবোৰৰ এনাৰ্জি ৰিলেটিভলি কম বা ষ্টেবল এই কাৰণে ডিসোসিয়েশনৰ টেন্ডেন্সিটো তাতে কম আৰু এই কাৰণে ই dissociative mechanism of substitution reaction is not preferred তাৰপিছত হৈছে an association mechanism involves the attachment of attacking ligand before removal of the living group তাৰ মানে
লিভিং গ্ৰুপটো ওলাই যোৱাৰ আগতেই ইনকামিং গ্ৰুপটোৱে মেটেলটো এটেক কৰে so this kind of mechanism is favorable with inner orbital complexes inner orbital কথা মই কি কাৰণে কৈ আছো inner orbital মানে n-1d orbital যেতিয়া ইউজ হয় এটোক আমি inner orbital বুলি কওঁ যদি nd orbital টো ইউজ হলহেতেন তেতিয়া তাক আমি outer orbital বুলি কলোহেতেন example হিচাপে উদাহৰণস্বৰূপে CO6 3+ hexacarbonyl cobalt hexacarbonyl 3+ ion is an inert for dissociative reaction pathway এই ৰিঅ্যাকশনটোৰ ক্ষেত্ৰত আমি ডিসোসিয়েটিভ মেকানিজমটো যদি ফলো কৰো তেতিয়া হলে ইয়াক লাগিব যে এটো এটা ইনার্ট ৰিঅ্যাকশন তাৰ মানে ডিসোসিয়েট হ'ব নখুজিব তাৰ মানে ইন্টারমিডিয়েট টু 5 কোঅর্ডিনেটেড ইন্টারমিডিয়েট ফর্ম নকৰে less likely to form a 5 coordinate intermediate complex but labile for associative nucleophilic substitution reaction in which it will form a 7 coordinated intermediate complex ion. Here also this fact can be established by using a isotope labeling method. I mean, carbonyl to jodi ami eta carbon 14 long tenehole tar jitu presence he presence to ami establish korbo paru etia orbital picture to jodi sao ami before the formation of the complex this was the orbital picture CO3+ is again d6 system আৰু এই d6 সিস্টেমত দেখিছো আমি চাৰিটা কৈ আনপেয়াৰ্ড ইলেক্ট্ৰন আছে কিন্তু আমি এক্সপেৰিমেন্টালি এটো পাইছো যে CO6 3+ আয়ন কমপ্লেক্স আয়নটো হৈছে এটা ডায়ামেগনেটিক আৰু সেই ডায়ামেগনেটিক হ'বলৈ হলে এই চাৰিটা ইলেক্ট্ৰন এনেকে থাকিব না লাগিব এই চাৰিটা ইলেক্ট্ৰন কি হ'ব লাগিব পেয়াৰ্ড হৈ থাকিব লাগিব and this is the situation এটো হৈছে কমপ্লেক্স টু ফৰ্মেশনৰ পিছত এইকিটা লগ লাগি পেলাই পেয়াৰ্ড হৈ গল আৰু পেয়াৰ্ড হোৱাৰ পিছত এই দুটা এমটি হৈ গল এই দুটাত কি হ'ব আমাৰ লিগান্ডৰ ইলেক্ট্ৰন কিটা সোমাব সো এই হাইব্ৰিডাইজেশনটো হ'ব D2sp3 সো যেহেতু ইয়াতে এটা 3d অরবিটাল ইনভলভ হৈছে হাইব্ৰিডাইজেশনত আৰু 3d এটা ইনাৰ অৰবিটাল যদি 4d ইউজ হলহেতেন তেতিয়া হলে আমি তাক আউটাৰ অৰবিটাল বুলি কলোহেতেন যেহেতু 3d ইউজ হয় হাইব্ৰিডাইজেশনত সেইকাৰণে তোক আমি ইনাৰ অৰবিটাল হাইব্ৰিডাইজেশন বুলি কওঁ আৰু ইয়াক হাইব্ৰিডাইজেশন দিছে D2sp3 আৰু যদি আমি এনেকে কনসিডাৰ কৰো হাইব্ৰিডাইজেশনটো তেতিয়া আমি দেখিম যে এই কমপ্লেক্সটোত এটা ডায়ামেগনেটিক কমপ্লেক্স কাৰণ ইয়াতে এটাও আনপেয়াৰ্ড ইলেক্ট্ৰন উপস্থিত নাই এবাৰ আহিলে complexes that contain at least one vacant d orbital prefer associative mechanism তাৰ মানে যিবোৰ কমপ্লেক্সত যদি এটা হলেও vacant d orbital থাকে সেই কমপ্লেক্সবোৰে associative mechanism to prefer কৰে মানে যিবোৰ মেকানিজমত এটা 7 coordinated intermediate form হয় metal ions with less than 3 electrons যদি এটা মেটালত 3টা ইলেক্ট্ৰন থাকে বা less than 3 electrons যদি থাকে তাৰ মানে 3টা ইলেক্ট্ৰনতকৈ যদি কম থাকে মানে এটা বা দুটা যদি ইলেক্ট্ৰন থাকে তেতিয়া হলে হাই স্পিন আৰু লো স্পিন সিস্টেমৰ কথা আমি তাতে ক'ব নোৱাৰো তাতে হাই স্পিন আৰু লো স্পিনৰ কনসেপ্টটো নাথাকে Such complexes are having good chances to accept the pair of electrons provided by the attacking ligand in the vacant first 3d orbitals that are empty even after hybridization. তাৰ মানে যদি তিনটাতকৈ কম ইলেক্ট্ৰন থাকে এটা মেটালত তেতিয়া হলে তাত ভ্যাকেন্ট অৰবিটাল থাকি যায় আৰু সেই ভ্যাকেন্ট অৰবিটালবোৰ
associative mechanism কাৰণে বেছি হেল্পফুল হয় তাৰ মানে তাতে ইনকামিং লিগানটো আহি পেলাই এডাল এক্সট্ৰা বন্ড ফৰ্ম কৰিব পাৰে so that it can give rise to a 7 coordinated intermediate and that is nothing but the associative mechanism on the other hand substrate in which metal ion that has at least have filled first 3d orbital zero প্ৰথম তিনটা d orbital fill হৈ থাকে তেনে ক্ষেত্ৰত it will direct the incoming ligand to outer d orbital and therefore associative mechanism are less favorable যদি already তিনটা d orbital fill up হয়ে থাকে প্ৰথম তিনটা d orbital তেতিয়া হলে তেনেবোৰ কমপ্লেক্সৰ ক্ষেত্ৰত তেনেবোৰ মেটেলৰ ক্ষেত্ৰত ইনকামিং লিগানটোৱে এটা outermost d orbitalত হমুৱাটো তাৰমানে কি হ'ব less favorable হ'ব আৰু ultimately it will be inert for associative substitution reaction যেহেতু তাতে 7 coordinated intermediate to form কৰিব নোৱাৰিব এই কাৰণে ই associative substitution reactionৰ কাৰণে অনুকূল নহব মানে it will be inert for associative substitution reaction এতিয়া যদিও আমি valence bond theory সহায়ত lability বা inertness to discuss কৰিলো to some extent it is possible to explain all these things with the help of BVT but still there are certain limitations for example in case of D8 configuration of metal ion incoming ligands has only chance to occupy outer d orbital and associative substitution reaction should be less favorable but experimentally such compounds are found to be labile a d8 nickel complex of ক্ষেত্ৰত আমি দেখা পাওঁ যদিও তাতে associative substitution reaction to less favorable মানে তাতে নহয় হোৱাৰ সুবিধা নাথাকে তথাপিতো যদি associative mechanism নহয় তেনেহলে it should be inert but thermodynamic কিন্তু experimentally আমি এই কম্পাউণ্ডবোৰক labile হিচাপে পাইছো গতিকে এটো valence bond theory সহায়ত এই কথাটো আমি সঠিক ব্যাখ্যা দিব নোৱাৰো এটো এটা তাৰ কাৰণে লিমিটেশন বুলি ধৰা হয় এতিয়া আমি যদি সামাৰি খিনি চাও labile আৰু inert complexৰ VBT জৰিয়তে তেতিয়া হলে আমি দেখিম কি আমি শিকিলো complexes which undergo fast nucleophilic substitution reaction that means the complexes in which T half is less than 1 minute are called labile প্ৰথম কথা secondly complexes which undergo slow nucleophilic substitution reaction for which T half is more than 1 or greater than 1 minute are called inert means those who are slow reaction these are called inert thirdly according to valence bond theory high spin complexes are labile and undergo dissociative SN1 mechanism we discuss kori aishu dissociative SN1 mechanism or ক্ষেত্ৰত high spin complex er ক্ষেত্ৰটো দেখা যায় তেনেকে low spin complexes ক্ষেত্ৰত low spin complexes are labile when undergo associative mechanism or কাৰণে low spin complex বোৰ labile whereas for dissociative mechanism high spin complexes are labile eto more rakhibologya kotha complexes containing metal ion having one empty inner d orbital after filling of electrons provided pairs provided by ligand prefer associative mechanism of nucleophilic substitution finally complexes in which metal ion that at least have fill first 3d orbital by its own electrons like d3 to d6 d3 d4 d5 and d6 will direct the incoming ligand to outer d orbital and therefore associative mechanisms are less favorable so এখিনি তোমালোকে অকমান হেৰি কৰি চাবা ইয়াৰ পিছত আমি আকৌ
মই CFT সহায়ত কেনেকৈ লেবাইলিটি বা ইনাৰ্টনেছ এক্সপ্লেইন কৰিব পাৰি তাৰ বিষয়ে অকণমান তোমালোকক ক'ম। থেংক ইউ।